পুৰণ চিন মহাই দিছে হেৰি চিনটোত বহৰ কাৰণে ইমান দম দিছি মই আকৌ ধৰিব পৰা নাই হে এইবোৰ চালে বেৰে কোবাই লাভ নাই মোৰ কথা আমাৰ ঘৰত গৈ এওঁ কওক গৈ যে পিছৰ চিটটোত আপুনি বহিছিল তুমি স্কুটাৰৰ পিছৰ চিটত চুনেৰে দিয়া পুৰণ চিনটো এই কলিতা পুলিচে বহি মচি পেলালে সেইকাৰণে এখেতক লৈ আহিছো নহ'লে আকৌ কোনোবা মাইকী মানুহ বহা বুলি তুমি সন্দেহ কৰিবা নহয় হেৰি কলিতা পুলিচ কওক আপুনি কেনেকৈ পিছৰ চিটত বহি পুৰণ চিনটো মচিছিল কওক হয় হয় মই ভুলতে বৈছিলো এই কাণত দস্যু আজি পাই নবহো দেই স্কুলত নাম লগাই দিম বুলি ক'লে হ'ব নেকি হা কিতাপ ইউনিফৰ্ম ফিজ এইবোৰ কোনে দিব তুমি কৈছা যেতিয়া কথাটো চিন্তা কৰি চাব লাগিব নহ'লে এটা কাম কৰো নেকি তুমি আৰু মই আকৌ এবাৰ হানিমুনলৈ যাওঁ ব'লা মালিকনী কথা কবলৈ সহজ বল চাহ কাপ দিবিয়া কৃষ্ণ হে প্ৰভু আৰু এটা নতুন কামলৈ যাবলৈ ওলাইছোঁ চকু মেলি চাবা আৰু এনেকুৱাকৈ যাতে বিক্ৰী কৰিব পাৰোঁ যাতে মোৰ কমিছনতে গোটেই জীৱনটো চলি যায় দৰমহা নহ'লেও হৈ যায় হে কৃষ্ণ কৃষ্ণ হে প্ৰভু হে প্ৰভু হে দুৰ্গা মা হে গণেশ বাবা হে শিৱ বাবা চাবা আৰু চকু মেলি হ'ল ভগৱানৰ নাম লোৱা হ'ল এই বেগ লৈ তই ক'লৈ যাওঁ আহা তাৰমানে তই ঘৰৰ বস্তু মাৰি বাহিৰত বিক্ৰী কৰিবি কি কথা কৈছা তুমি মই ঘৰৰ বস্তু বিক্ৰী কৰিম বাহিৰত মোক তুমি তেনেকুৱা ল'ৰা বুলি ভাবিলা ডোন্ট মাইণ্ড মেন এনেকুৱা বহুত ল'ৰা আছে যিয়ে পকেট খৰচ উলিয়াবৰ কাৰণে এনেকুৱা ধৰণৰ কাম কৰে আৰু সেইবুলি তুমি মোকো সিহঁতৰ লগত মিলাই দিলা নাপায় বুজিছা নাপায় তুমি এইবোৰ কৰি মোক অপমান কৰা নাই তুমি তোমাৰ তেজক অপমান কৰিছা তোমাৰ ল'ৰা হৈ মই তেনেকুৱা কাম এটা কৰিব পাৰিম বুলি তুমি ভাবি ল'লা চৰি বাৱা ভুলতে মুখেদি ওলাই গ'ল দে আৰু হ'ব আই ৰচোন বেগ লৈ কলৈ যাওঁ নতুন চাকৰি চেলছ ৰিপ্ৰেজেণ্টেটিভ বেটা যেনেকৈ কৈছে যেন তামাম নোৱাৰিবি হা এই চাকৰি তই কৰিব নোৱাৰিবি এই চাকৰি কৰিবলৈ হ'লে মুখখন মিঠা হ'ব লাগিব বাৰু কচোন কিনো চেলছ ৰিপ্ৰেজেণ্টেটিভ হেৰি কোম্পানীটো মানে হেৰি কস্মেটিক্স কোম্পানী আৰু ডোৰ টু ডোৰ মানে বিক্ৰী কৰিব লাগে তই স্ন' পাউডাৰ বিক্ৰী কৰিবি কি হ'ল তাতে কি হ'ল চবৰে যে একে ৰিয়েকশ্যন তই হেমন্ত কাকতিৰ ল'ৰা হৈ ঘৰে ঘৰে বস্তু বিক্ৰী কৰিবি মই বুজি পোৱা নাই তোমালোকে কিয় চবেই বেয়া পাইছা জীৱনৰ তিতা কেহা টেঙা মিঠা চব পাই যাবি তই নিজে দেখা নাই মই কিমান ৰিপ্ৰেজেণ্টেটিভক ইয়াৰ পৰা খেদি দিছো বুজি পাইছো কিন্তু চোৱা মোৰ পূজনীয় দেউতা পৃথিৱীত কেৱল তোমাৰ দৰে অকল নিগেটিভ মনৰ মানুহেই নাই অলপ ভাল চিন্তা কৰা মানুহো আছে বেটা মুখেৰে ফেন ওলাই যাব গম পাবি ৰ এই কলিতা পুলিচৰ ভুল নহয় নেভাৰ ডু আণ্ডাৰষ্টেণ্ড ইউ চিভিল মেন আচ্ছা সেইগিলাখন কথা বাদ দিয়া তুমি যে ইয়াতে মই ইয়াত ভাড়া ঘৰ লৈছো অ ভাড়াতীয়া চেম টু চেম আমি একে ঔৰা এতে কিন্তু তোমাক এটা কথা কৈ থৈ দিলোঁ এতে কিন্তু তিনি পাতিৰ আড্ডা কৰিব নোৱাৰা দা নাই নাই
বুড়িয়া পরিয়াল আছে নয় ও উইথ ফ্যামিলি ওকে এতে কলিতা পুলিশ থাকে দিস ভাড়া ঘর এতে যদি কিবা খেলি মেলি করা নহয় তামাম ঢিলাই খাবা ডু আন্ডারস্ট্যান্ড আই উইল শো ডিউটি রবাসন এক মিনিট তোমার মুখত যে এই মালর গুণ কি আইলাই নাকি নাই নাই কালি রাতি অকণমান ও কালি রাতিরে একশন আজি ইটাক লাগি আছে ওকে ঠিক আছে দিয়ক মই যাওঁ মা কসম এইজনী গেটৰ সন্মুখত ৰখি কি কৰি আছে তেৰি এতিয়া সৰ্বনাশ হ'ল নহয় কি কৰা যায় ইমান দেৰিলৈকেতো আহি পাব লাগিছিল কিয় অহা নাই বাৰু মা কসম এইজনী গেটৰ সন্মুখত ৰখি কি কৰি আছে এ প্ৰভু ভাবছিলো মোক উদ্ধাৰ কৰিলা মোকাবিলা কৰ নাই মই নোৱাৰিম তাই বৰ ডেঞ্জাৰাছ বস্তু তাই যদি মোক গোবা মাত ধৰে আৰু তাই যি বস্তু নহয় তাই গোবা মাত ধৰিবই মোৰ ইজ্জত শেষ হৈ গ'ল প্লিজ আপুনি মোৰ লগত বলুক না কাকুতিদা বল না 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 এনেকুৱা ডেঞ্জাৰাছ মহিলালৈ মোৰ বিৰাট ভয় লাগে মোক এতিয়া সাহসেদি মোকাবিলা কৰিব দিছে আপুনি নিজৰ হ'লে সাহস নাই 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 বাইদেউক মাতিব লাগিব বাইদেউহে খেদি দিব পাৰিব এই মূৰ্খ ঘৰৰ ভিতৰত আহিলেহে খেদি দিব ঘৰৰ বাহিৰত থাকিলে কেনেকে খেদি দিব তাইতো পাব্লিক এৰিয়াত থিয় হৈ আছে না এ প্ৰভু ইমাৰজেঞ্চি ডিউটি আছে নলি মোক চাকৰি পাই চাটাই কৰি দিব চাহ কলিতা চাহ পৰিলে মেঘনাথৰে তোৰ মনৰ ভিতৰত বলান দেহৰ ভিতৰত বলান তই যা ইউ কেন ডু ইট তথাপিও মোৰ বিৰাট ভয় লাগিছে তেৰিকা মূৰ্খ ভয় কৰি ঘৰৰ ভিতৰত সোমাই থাকিলে নহব গো কলিতা গো আপুনি কৈছিতো ঠিক আছে মই যাওঁ এ প্ৰভু বচাবা আজি মোক যা কলিতা যা তোৰ বেকত মই আছো কিবা হলে প্রথমতে মই পলাম ওই বড় ডাঙর কথা এটা হল নহয় কি হল জুতিয়ে কিবা করলে নাকি এ নহয় আমি ভাড়া ঘরটো বড় ভাল নললু নাকি ইয়া মানুহ বড় ভাল নহয় কেলে ইয়াত বেয়া মানুহ থাকে নাকি জানো পাই কব নোৱাৰো নহয় মই তেনেকৈ খবৰো লোৱা নাছিলো ব্ৰহ্মণী বাইদেউ হে দেখুৱাই দিছিল চে ছোৱালীজনীক লৈ ৰাতি অকলে থাকো নহয় এ আপুনি অকণমান সোনকালে আহিবচোন আকৌ অৰ্ডাৰ দিব লাগি গ'ল নহয় মোৰ বাবে নালাগে ছোৱালীজনীৰ বাবে আহিব অঁ আপুনি কেনেকৈ গম পালে এ আহোঁতে লগ পাই আহিছো এই চুলি নাইকিয়া টপা পুলিচ তাত ইয়াৰ ভাড়া ঘৰত থাকে পুলিচ থাকে যদি ভালেই হ'ব মই আকৌ আন কোনোবা বুলি ভয়ে খাইছিলো এ চোৰ ডকাইততকৈ এই বুঢ়া বেছি বেয়া সি সোমাই আহোঁতে মোক জেৰা কৰিছে সি বোলে মোক চিনি পাইছে অ সেইটো কথা কিবা বেয়া কাম কৰি থৈছে চাগে এ থ থ বুইছ সোনকালে এই ভাড়া ঘৰটো বদলাব লাগিব মই কিন্তু এইটো ভাড়া ঘৰতে থাকিম ভালেই হ'ব ৰাতি কেতিয়াবা মদ খাই আহি হুলস্থুল কৰিলে দুই এচাত লগাই দিব পাৰিব অ জ্যোতি জ্যোতি অ জ্যোতি অ কাইদেউ মই ঘঁহিলেও ধুনীয়া হৈ যাম নি হৈ যাবা অ তুমি ঘঁহিলেও ধুনীয়া হৈ যাবা মই কৈছো নহয় আমাৰ কোম্পানীৰ বস্তু ঘঁহিলে এঙা আৰু বগা হৈ যোৱাৰ চান্স এটা থাকে মানে মই কলো না এক নম্বৰ কোম্পানী পৃথিৱীৰ ভিতৰত মই কৈছো নহয় সন্তান মানে ল'ৰাহে এই ছোৱালী হয় যলৈকে বিয়া নিদিয় ঘৰৰ কাম কৰিবই লাগিব শুনক এই মোৰ বাবে ল'ৰা ছোৱালী সকলো তাইক মই গেবাৰি খাটিবলৈ নিদিওঁ আৰু মই কামলৈ যাওঁ পাৰে যদি তাইক স্কুলত নামটো লগাই থৈ আহক ঘন ধুনীয়া চুলি হেভ এ ব্ৰেক
have a KitKat, Hawkins Pressure Cooker, Unwanted 21 Days Garbh Nirodhak Goli, Amul The Taste of India, Atal Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Officer Choice Blue, Salute Tobanta Hai, Himalaya Moisturizing Aloe Vera Face Wash, TVS Apache RTR, Aru Cycle Pure Agarbatti. তুমি জানি কি কৰিবা? নহয় মানে বেগ চাইকেল ওলাইছে যে ঘৰৰ পৰা ওলাই দিলে বুলি ভাবিছিলো। কি যে চিন্তাধাৰা মানে, বেগ লৈ যাও, নতুন চাকৰি পালো, ঘৰে ঘৰে বস্তু বিক্ৰী কৰা চাকৰি। অ মানে এই বেগটোত বিক্ৰী কৰা বস্তুবোৰ সোমাই আছে। কি বস্তুনো আছে? এইটো কসমেটিক্স, আমাৰ কোম্পানীৰ, বিৰাট ভাল। কলা মানুহ কিন্তু বগা কৰি দিব পাৰে দেই। আৰে মই কৈছো নহয়, বহুত দেখিবলৈ বেয়া মানুহ, আমাৰ কোম্পানীৰ বস্তু ঘঁহিলে বহুত দেখিবলৈ ভাল হৈ যায়। কি অহ কাইদেউ, মই ঘঁহিলেও ধুনীয়া হৈ যাম নি? হৈ যাবা, অহ তুমি ঘঁহিলেও ধুনীয়া হৈ যাবা। মই কৈছো নহয়, আমাৰ কোম্পানীৰ বস্তু ঘঁহিলে এঙাৰো বগা হৈ যোৱাৰ চান্স এটা থাকে মানে। মই কলো না, এক নম্বৰ কোম্পানী পৃথিৱীৰ ভিতৰত। মই কৈছো নহয়, কথাত নহয় কামত পৰিচয়, এইটো মানে আমাৰ কোম্পানীৰ মূল মন্ত্ৰ। এ জানো পায় কি বকি আছে আপুনি, আপোনাৰ কোম্পানী যি মন্ত্ৰ মাৰে মাৰি থাকক, খালি মোকো ভাল কিবা এটা ঘঁহিবলৈ দিব যাতে মই ঘঁহি ধুনীয়া হৈ যাওঁ আৰু ধুনীয়া ছোৱালী এজনীৰ লগত মোৰ বিয়া হৈ যায়। লাজা, তুমি চিন্তা নকৰিবা, হেৰি কৰো মই আহি লওঁ, আহি তোমাৰ ৰুমত গৈ মই নিজে মাল দি থৈ আহিম, হ'ব? আহোঁ যাওঁ। যদি মই সঁচাকে ধুনীয়া হৈ যাওঁ, ধুনীয়া ধুনীয়া ছোৱালী লাইন লাগি যাব। অহ বটি আহিব সময় আছে নহয়, সোনকালে যোৱাই ভাল পায়। মামা স্কুল কেতিয়া যাম? তাকে অ, তোক স্কুলত নামটো লগাই দিব লাগিছিল, সময় পোৱা নাই দেখোন। ইমান দিন পাৰে হৈ গলচোন, স্কুলো আৰম্ভ হ'ল। গম পাইছো, কি কৰিবি, দেউতাইটো ঘৰত এনেই বহি থাকে, নহলে ক'ৰবাত আড্ডা দি থাকিব। ছোৱালীজনীক বাৰু স্কুলত নামটো লগাই দিব নোৱাৰেনে? ই দেউতাকৰ নাম লগাব, মই স্কুলৰ কথা ক'লেচোন গালিয়ে পাৰে। তাকেতো, লোকৰ বাপেকবোৰে যে কিমান কি কৰে। এই তই যাবলৈ ওলালিয়ে নেকি? চাহ একাপ খাবলৈ মন গৈছিল। হ'ব দে তই যা, এ কৰি দিব। কি এ কৰি দিব? আপুনি নিজে চাহ একাপ কৰি খাব নোৱাৰে নেকি? মই কৰি খাব লাগে, ছোৱালীজনী থাকোঁতে মই কৰি খাব লাগে। হেৰি আপুনি কি মানুহে, তাই আপোনাৰ নিজৰ সন্তান নহয়? নিজৰ সন্তান নহয়? কি নিজৰ সন্তান নহয়? অঁ সন্তান মানে ল'ৰাহে, এ ছোৱালী হয়, যলৈকে বিয়া নিদিয় ঘৰৰ কাম কৰিবই লাগিব। শুনক, এ মোৰ বাবে ল'ৰা ছোৱালী সকলো, তাইক মই গেবাৰি খাটিবলৈ নিদিওঁ আৰু মই কামলৈ যাওঁ, পাৰে যদি তাইক স্কুলত নামটো লগাই থৈ আহক। কিমান কৈছো স্কুলত দিব নালাগে বুলি, তোৰ লগত কাম শিকা, স্কুলত পঢ়ি কি ডাল কৰিব হা, চাকৰি কৰিব একো দৰকাৰ নাই, যিয়ে যদি এতিয়া চাহ বনাব নোৱাৰে তই দি থৈ যা। মা এতিয়া কি হ'ব? হ'ব দে, আজিলৈ থাকক, কাইলৈ মই কামৰ পৰা ছুটি লৈ আহি তোক স্কুলত নামটো লগাই দিম। কলিতা পুলিচ আগে আগে, মাইকী মানুহ এজনীয়ে দেখোন পিছে পিছে খেদিছে, হে কথাটো কি? কলিতা পুলিচৰ দেখোন অৱস্থাই নাই, এইটো কাপোৰ কানি এইডাল উলংগই হ'ব এতিয়া, একেবাৰে হৰমোহিনীৰ নিচিনা লাগিছে দেই, হৰ আগে আগে মোহিনী পিছে পিছে, নিয়ম মতেতো হৰ পিছে পিছে মোহিনী আগে আগে হ'ব লাগিছিল, এই কথাটো কি? এই কলিতা, এই নাই ৰবলৈ সময় নাই, এই কলিতা কাপোৰ চম্ভালক, ৰহ বাপেক স্কুটাৰখন লৈ খবৰ এটাকে কৰি আহ। মোনে এই চাকৰিটো কিয় কৰিব লাগে? অন্য চাকৰি সি বিচাৰি নাপালে? মোৰ মান ইজ্জত বুলি কথা এটা নাই,
মইনো কি করিম বাৰু কক্সুন, ইমান কইছো নুশুনে নহয় মোৰ কথা। চাকৰিৰ ভূতে লম্ভিছে তাৰ গাত কৈছো নহয়, মাজনীয়ে বুঝছে, বৰ দুখ পাইছে। এনেকৈ বস্তু বিক্ৰী কৰিবলৈ অহা কিমান মানুহক আমি খেদিছো, এতিয়া সেই চাকৰিটো মোনে কৰিব? তাকেহে কলে নুশুনে নহয়, গম পাইছা নাই, ইমান কৈছো মই নাই। কেইদিনমানৰ ৰগ বুঝছে, চাকৰিৰ ভূতটো তাৰ গাৰ পৰা আঁতৰিব। আমি ইয়াত বহি কথা পাতিব পৰা মানুহ নহয়, বৰ দুখীয়া মানুহ, ঘৰত কাম কৰা মানুহহে। আৰা, এই চোফাখনত কি লিখা আছে নেকি যে ইয়াত দুখীয়া মানুহ বহিব নোৱাৰে? অঁ, অৱশ্যে চোৰ ডকাইত লম্পট এইবিলাকে ইয়াত বহিব নোৱাৰে, টকা পইচা ৰাখি যিমানে ডাঙৰ মানুহ নহওক কিয়। আমি সিমানবোৰ কথা নাজানো দাদা, সকলোৰে দৃষ্টিত আমি বৰ সৰু মানুহ। অঁ, কথা এটা সুধিবলৈহে আহিছিলোঁ। কাইলৈ ছোৱালীজনীক আলিমূৰৰ স্কুলখনত নাম লগাই দিম বুলি ভাবিছোঁ, এবাৰ যদি কৈ দিয়ে আমি চিনি নাপাওঁ নহয়। এই হ'ব হ'ব, কেলৈ নকম, হেৰি কৰিবা, তুমি ৰাতিপুৱা তাইক উলিয়াই দিবা, ময়ে তাইক লৈ যাম। অঁ অৱশ্যে, ঘৰখনৰ মানুহ এটা লাগিব। বাপেকে তাইক পঢ়িবলৈ নিদিয়ে নহয়, ছোৱালী পঢ়ুৱাই কি লাভ আছে, কাৰোবাৰ ঘৰত কাম কৰিবলৈ দিয়ে। হেৰা, কি কথা কৈছাহে, ইমান অকণমানি ছোৱালীজনী মানুহৰ ঘৰত কাম কৰিবলৈ দিয়ে নেকি? এই নিজৰ ছোৱালী নহয় জানো? হয়, কেলে জানো এনেকুৱা কৰে, মইতো ঘটি আনিয়ে থাকোঁ। হ'ব দিয়ক বাইদেউ, মই কাইলৈ ৰেডি কৰি ৰাখিম ছোৱালীজনীক, এতিয়া যাওঁ। অঁ, যোৱা। তই পিছে কাৰ ঘৰত আহিছা? মই এই মানুহ ঘৰলৈকে আহিছিলো। কিয়া, আপুনি গম নাপায় ন, নতুন ভাল চাকৰি এটা জইন কৰিলো নহয়, এতিয়া মানে কোম্পানীৰ প্ৰডাক্টবিলাক ঘৰে ঘৰে বিক্ৰী কৰিব লাগে। কি, তই এনেকা চাকৰি কৰা? কুকুৰ আছে তাৰ মানে ইয়াত, পটকে সোমাই গুচি যাম ডিঙিটোতে, ধৰক সি এটাই চাকৰি মুখেৰে ওলাই যাব আৰু, সোমাওঁ নে নুসোমাওঁ বৰ ডাঙৰ কথা হ'ল দেই। কাকো দেখাও নাই নহয় এতিয়া, বৰ বিপদ দেই। আপুনি গম নাপায় ন, নতুন ভাল চাকৰি এটা জইন কৰিলো নহয়, এতিয়া মানে কোম্পানীৰ প্ৰডাক্টবিলাক ঘৰে ঘৰে বিক্ৰী কৰিব লাগে। কি, তই এনেকা চাকৰি কৰা? হ'ব দে, কৰ কৰ, চাকৰি হুলিয়া হ'ল আৰু, যা, কি চাইছা, সোমাই যা। গেটত লগাই থৈছে নহয় এখন, কুকুৰৰ পৰা সাৱধান, সোমাবলৈকে ভয় লাগিছে। আজিকালি মানুহমিখা মস্ত চৈতান বিচি, মানুহ বিচিকে আহি দিগদাৰ কৰি থাকে বুলি এনেকা এখন লিখি থৈ দে। অঁ, মানুহো নাহে, ষ্টেণ্ডাৰো বাঢ়ে, দেখা পালি না আজিকালি মানুহমিখা কিমান চৈতান হৈছি। তাৰমানে এই মানুহ ঘৰত কুকুৰ নাই? নাই ঐ, কুকুৰ চুকুৰ একো নাই, মই চিনি পাওঁ, যা। আচৰিত আচৰিত, কিন্তু থেংক ইউ, থেংক ইউ আণ্টি। ঐ মুন, তই আমাৰ ঘৰতো যাবি, ময়ো বস্তু কিনিম তো। থেংক ইউ, যাম। মই যাম দে। অঁ, ঠিক আছে, যাওঁ। আচৰিত। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ, পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback,
অতিরিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপার্ট রিচ ক্রিম আগবঢ়ালে জিওনি এস সিক্স এস সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলৈ ফ্রি ডেটা নিহার ন্যাচারেলস যি দিয়ে ঘন ধুনিয়া চুলি হেভ এ ব্রেক হেভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড টুয়েন্টি ওয়ান ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া ফোর জি অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।